거? স্বেচ্ছাচাৰী চলিছে, সম্পূৰ্ণৰূপে স্বেচ্ছাচাৰী চলিছে, একনায়কত্ববাদ চলিছে, জৰুৰী অৱস্থা চলিছে। আজি গণতান্ত্ৰিক মাত মাতিব নোৱাৰা অৱস্থা কৰিলে, আজি প্ৰতিবাদ কৰিব নোৱাৰা অৱস্থা কৰিলে ক'ত গ'ল গণতন্ত্ৰ, ক'ত গ'ল সংবিধান? আমি আপোনালোকে নিজে দেখিছে, আমি ইয়াত একো প্ৰটেষ্ট কৰিব অহা নাছিলোঁ। আমি জাষ্ট আমি ভালে কুশলে আমি আমাৰ লগত যোৱা আমাৰ সতীৰ্থসকলক যাবলৈ বিদায় দিবহে আহিছিলোঁ। কিন্তু ইয়াৰ অৱস্থা দেখি পেলাই আপোনালোকে আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈ পৰিছোঁ। আপোনালোকে যাবই? হ্যাঁ আমি যাম, আমি যাম। অসম বচাব লাগিব। বিজেপিয়ে অসম শেষ করিব বিচাৰিছে, সেইটো আমি হব নিদিও। আমি অসমৰ সন্তান, আমি অসম বচাবই লাগিব। বিজেপিয়ে শেষ করিব বিচাৰিছে, সেইটো আমি চাই থাকিম নেকি বহি পেলাই? আমি নাথাকো নহয়। আজি আমি অসমক, অসমবাসী ৰাইজক সজাগতা কৰিবলৈ ওলাইছো, সেইটোতো তেওঁলোকে বাধা দিছে। তেওঁলোকে নিবিচাৰে যে মানুহ সজাগ হওক, মানুহ সজাগ হোৱাটো তেওঁলোকে নিবিচাৰে, তেওঁলোকে সেইটোত ভয় খাইছে। গতিকে আমি যাম, আমি যাম, কাৰণ তেওঁলোকে এইখিনিতে বাধা দিছে। আমিতো বেলেগ কোনো প্ৰতিবাদী কাৰ্যসূচী লোৱাই নাই। আমি জাষ্ট ধুনীয়াকৈ গৈ পেলাই মানুহৰ সমাজত গৈ পেলাই সেইটোৰ পৰা কি বিপদ হ'ব, সেইটো কেনেকৈ হ'ব লাগিব, সেইখিনি ক'বলৈ গৈ আছিলোঁ। আপোনালোকে মানুহৰ মাজলৈ যোৱাৰ কথা কৈছে? মানুহৰ মাজলৈ যাম, আমি তাত গৈ মানুহক বুজাবলৈ। তাত আমাৰ লিফলেটত লিখা আছে সজাগতা, যে এইখিনি বস্তু বানটো হওক, কিন্তু কেনেকৈ হওক, যিটো আপোনাৰ কোনো বেয়া চিটুৱেশ্যন নাছিল, যিটো আপোনাৰ কৈ দিছে যে আপোনাৰ এক্সপাৰ্টে কৈছে কেনেকৈ হ'লে আমাৰ ক্ষতি নহয়, অসমৰ ক্ষতি নহয়, সেইখিনি বস্তুহে আমি ক'বলৈ, মানুহ যাতে সজাগ হয় সেইখিনি ক'বলৈ আমি যাব বিচাৰিছিলোঁ। সেইখিনি ডেট মিনছ তেওঁলোকে অসমৰ ক্ষতি বিচাৰিছে, সেইখিনি মানুহক সজাগ কৰিব দিয়া নাই। এইটো দেখ দেখ আপোনালোকে বুজি পাইছে, সাধাৰণ মানুহে বুজি পাব, সেইখিনি তেওঁলোকে বিচৰা নাই। আমি যাবই লাগিব। আৰু সেই মুহূৰ্তত তেখেতলোকে কৈছে যে কাৰণ তেখেতলোকে গেৰুকামুখলৈ যাব, আৰু নৈপুৰীয়া যিসকল লোক আছে সেই লোকসকলে তেখেতলোকৰ যি সংস্কৃতি, সেই যি সভ্যতা আছিলে, সেই সভ্যতা যেনেদৰে চাৰখাৰ কৰি দিয়া হৈছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পই, সেই কথাখিনি মানুহৰ মাজলৈ তেখেতলোকে যোৱাৰ কথা কৈছে। আৰু মহিলাসকলে যোৱাৰ যি প্ৰাক মুহূৰ্তত এনেদৰে কিন্তু আৰক্ষী প্ৰশাসনে বাধা দিয়া পৰিলক্ষিত হৈছে, সেই পৰিৱেশ আমি দেখুৱাইছোঁ। কৰিবলৈ ওলাই আহিছোঁ ৰাইজৰ স্বাৰ্থত, পুলিচে যদি আমাক গুলিয়াই মাৰে গুলিয়াই মাৰক, যি কৰে তাকে কৰক, হিমন্ত বিশ্বৰ আজি তেওঁ ক্ষমতা আছে, গুলিয়াই মাৰে যদি গুলিয়াই মাৰক, আমি যামেই, যি কৰে কৰক পুলিচে, আমি যামেই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।